ছাত্ৰ-ছাত্ৰীসকল হিন্দুস্তানী শাস্ত্ৰীয় সংগীতৰ প্ৰাথমিক শিক্ষাৰ ইউটিউব চেনেল সৰগম শিক্ষালৈ তোমালোকক পুনৰ স্বাগতম জনাইছোঁ। আগৰ খণ্ডবোৰত শিকি অহাৰ দৰে আজিও আমি তিনিটা লেসন শিকিম। আজিৰ খণ্ডটো হৈছে পঞ্চমটো খণ্ড। গতিকে আজিৰ খণ্ডত আমি তিনিটাহে লেসন শিকিম। সেই তিনিটা হৈছে লেসন নম্বৰ 17, 18 আৰু 19। গতিকে এই লেসন তিনিটাত কি থাকিব তোমালোকক মই কৈ যাম আৰু লগতে কি কৰিম ডেসক্ৰিপশ্যনত প্ৰত্যেকটা লেসনকে মই লিখি থৈ দিম। তাৰ পৰা তোমালোকে চাই পেলাই লিখি ল'বা আৰু হেয়া চাই গাই যাবা। ছাত্ৰ-ছাত্ৰীসকল মই জানো যে তোমালোকে আগৰ খণ্ডবোৰ চাইছা আৰু তাৰ পৰা তোমালোকে শিকি পেলাই কিছু উপকৃত হৈছা। আৰু যিসকলে এতিয়াও নাই চোৱা যে মই তলত সেইবোৰৰো লিংকখিনি তলত ডেসক্ৰিপশ্যনত দি থোৱা আছে। তাৰ পৰা তোমালোকে লিংকটোলৈ গৈ পেলাই প্ৰত্যেকটা খণ্ড তোমালোকে চাব পাৰিবা আৰু তাৰ পৰাও শিকিব পাৰিবা। আজিৰ খণ্ডত আমি যিবোৰ লেসন শিকিম সেয়া অকণ বেলেগকৈ শিকিম। প্ৰথমে মই প্ৰত্যেকটা লেসনকে দুবাৰকৈ সৰগমত গাই যাম আৰু তাৰপিছত মই আকাৰেৰেও তোমালোকক শিকাই যাম। আকাৰেৰে গালে কি হয় কণ্ঠটো আৰু অধিক খোল খায়। গতিকে তোমালোকে আকাৰেৰেও প্ৰেক্টিছ কৰিবলৈ চেষ্টা কৰিবা। মই আগৰ খণ্ডবিলাকত কিছুমানৰ হয়তো আকাৰেৰে শিকাইছোঁ আৰু কিছুমানত নাই শিকোৱা, কিন্তু তোমালোকে যেতিয়া প্ৰেক্টিছ কৰিবা আকাৰেৰে প্ৰেক্টিছ কৰি গৈ থাকিবা। আৰু এটা কথা, তোমালোকৰ যিসকলে এতিয়াও এই চেনেলটো ছাবস্ক্ৰাইব নাই কৰা তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'বা, যাতে পিছৰ খণ্ডবিলাকো তোমালোকে প্ৰথমে পোৱা। গতিকে মই আশা কৰিছোঁ তোমালোকে আজিৰ খণ্ডটো ভালকৈ চাই পেলাই তোমালোকে শিকিবা আৰু সদায় প্ৰেক্টিছ কৰিবলৈ চেষ্টা কৰিবা। গতিকে আজিৰ লেসন নম্বৰ 17টা আমি আৰম্ভ কৰিম। আজিৰ লেসন নম্বৰ 17ত কি থাকিব সামা ৰেপা গাধা মানি, ঠিক তেনেকৈ চালৈ গৈ থাকিব। আৰু অৱৰোহণত কি হ'ব তাৰ ওলোটাটো কৰিম আমি সা পা নি মা ধা গা, ঠিক তেনেকৈ আমি তলৰ ফালে আহি থাকিম। গতিকে আহা আমি এতিয়া লেসন নম্বৰ 17টো আৰম্ভ কৰোঁ। সা মা ৰে পা গা ধা মা নি পা সা। এতিয়া অৱৰোহণ চাবা সা পা নি মা ধা গা পা ৰে মা সা। আকৌ এবাৰ চাই যাবা সা মা ৰে পা গা ধা মা নি পা সা। সা পা নি মা ধা গা পা ৰে মা সা। এতিয়া মই আকাৰেৰে গাইছোঁ, তোমালোকেও গাবলৈ চেষ্টা কৰিবা। সেয়া আছে লেসন নম্বৰ 17। এতিয়া গাম আমি লেসন নম্বৰ 18। লেসন নম্বৰ 18ত আৰোহণত কি থাকিব সামা ৰেপা আছিলে নহয়, গতিকে কি কৰিম মাটো দুবাৰকৈ গাম পাটো দুবাৰকৈ গাম। গতিকে কি হ'ব সামা মা ৰেপা পা গা ধা গা, ঠিক তেনেকৈ আগুৱাই গৈ থাকিম। গতিকে আমি এতিয়া লেসন নম্বৰ 18টো চাম। সামা মা ৰে পা পা গা ধা ধা মা নি নি পা সা সা। এতিয়া গাইছোঁ অৱৰোহণ সা পা পা নি মা মা ধা গা গা পা ৰে ৰে মা সা সা। মই আকৌ এবাৰ গাইছোঁ সা মা মা ৰে পা পা গা ধা ধা মা নি নি পা সা সা। সা পা পা নি মা মা ধা গা গা পা রে রে মা সা সা। এতিয়া গাইছোঁ আকাৰেৰে আ আ আ
ছাত্ৰ ছাত্ৰীসকল এই আছে লেসন নম্বৰ 17 আৰু 18 এতিয়া আমি গাম লেসন নম্বৰ 19 19ত কি থাকিব অকণ বেলেগ হ'ব আৰোহণত কি হ'ব সাৰে গামা ৰে গামা পা গতিকে আৰোহণত আমি তেনেকৈ গাই গৈ থাকিম আৰু অৱৰোহণত হ'ব সা নি ধা পা মা গতিকে আহা আমি লেসন নম্বৰ 19 টো গাওঁ সাৰে গামা ৰে গামা পা ধা মা পা ধা নি সা এতিয়া গাম অৱৰোহণ সা নি ধা পা নি ধা পা মা ধা পা মা গা পা মা গা রে মা গা রে সা আকৌ এবাৰ গাইছো সাৰে গা মা ৰে গামা পা ধা মা পা ধা নি সা এতিয়া গাম অৱৰোহণ সা নি ধা পা নি ধা পা মা ধা পা মা গা পা মা গা রে মা গা রে সা এতিয়া গাম আকাৰেৰে ছাত্ৰ ছাত্ৰীসকল এয়া আছিল আজিৰ খণ্ডৰ প্ৰত্যেকটা লেচনকে আমি কেনেকৈ গাব লাগে সেয়া শিকিলোঁ গতিকে মই আশা কৰোঁ তোমালোকেও প্ৰত্যেকজনেই আজিৰ এই লেচনটো ভালকৈ বুজি পালা আৰু মোৰ পিছে হয়তো তোমালোকে গায়ো গ'লা গতিকে মই আশা ৰাখিম পিছলৈ তোমালোকে এইটোৰ প্ৰেক্টিছ কৰি গৈ থাকিবা গতিকে আজিলৈ আমি এইখিনিতে সামৰিছোঁ ধন্যবাদ